Hello friends, আজি মই আফটাৰ ইফেক্টত আপোনালোকক এই শ্যাডো টেক্সট এনিমেশন ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় তাকে শিকাম। এই ইফেক্টটো ক্ৰিয়েট কৰোঁতে আমাক মিনিমাম 4টা ইফেক্টৰ প্ৰয়োজন হ'ব। এই ইফেক্ট এটা কেনেকৈ ক্ৰিয়েট কৰি কিমান মান এমাউন্ট কিমান মান ভ্যালু ৰাখিব লাগে তাকে মই শিকাম আৰু আপোনালোকে ভিডিঅ'টো চাই ফেলে প্ৰেক্টিছ কৰক নিজৰ প্ৰজেক্ট বিলাকত। এতিয়া আহকচোন আমি সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰে তাকে চাওঁ। ইয়াতে আছে নিউ কম্পোজিশন বুলি ইয়াতে ক্লিক কৰিম কৰাৰ পিছত এনেকৈ এখন কম্পোজিশন সেটিংছৰ উইন্ডোজ পপ হ'ব। ইয়াতে আপোনালোকে আহিব কম্পোজিশন নেম, আপোনালোকে কম্পোজিশনটোৰ নেম দিব শ্যাডো টেক্সট এনিমেশন। তাৰপিছত ইয়াতে সাইজ দিব 19201080 fps 30। আপোনালোকে যিমান ৰাখে ইচ্ছাৰ কথা আপোনালোকে চেঞ্জ কৰি ল'ব পাৰে। আৰু ইয়াতে ডিউৰেশ্যন দিছো 10 সেকেন্ড, আপোনালোকৰ মতে নিজৰ মতে যিকোনো ডিউৰেশ্যন ৰাখিব পাৰে। ওকে কৰিম। কৰাৰ পিছত আমি ইয়াতে প্ৰথম কাম হৈছে যেতিয়া আমি টাইটেল এনিমেশন এটা ক্ৰিয়েট কৰো তেতিয়া আমাক টাইটেল গ্ৰিডৰ প্ৰয়োজন হয়, নহলে টেক্সটটো এৰেঞ্জ নাথাকে। ইয়াতে আপোনালোকে এটা আইকন দেখা পাইছে, ইয়াতে এবাৰ ক্লিক কৰি টাইটেল একশন সেভ এৰিয়াটো ক্লিক কৰিম, এনেকৈ লাইন আহিব। এতিয়া কি কৰিম, ৰাইট ক্লিক কৰিম, নিউ আইটেমত যাম, সলিডত যাম, ইয়াতে বেকগ্ৰাউণ্ড বিজি বুলি শৰ্টকাট ক্ৰিয়েট কৰি ওকে কৰিছো। এতিয়া আমাক ইয়াতে এটা ইফেক্টৰ প্ৰয়োজন হ'ব, CC ফিক নেট। এই ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম, কৰি পিনে একো সেটিংছত লৰাৰ প্ৰক্ৰিয়া চেঞ্জ কৰাৰ প্ৰয়োজন নাই। ডাইৰেক্ট টেক্সট টুলত যাব, এবাৰ ইয়াতে ক্লিক কৰিব, ইয়াতে আমি ওয়াৰ্ডটো লিখিম। আপোনালোকক যি ওয়াৰ্ডৰ প্ৰয়োজন হয় সেইটো লিখি দিব। মই লিখিছো শ্যাডো। আৰু এই যোনটো টেক্সট লেয়াৰ এইটো সিলেক্ট কৰি এংকাৰ পইণ্ট টুলত যে আছে ইয়াতে ডাবল ক্লিক কৰিম। কৰাৰ লগে লগে এংকাৰটো মিডিলত গুচি যাব, কাৰণ এইটোৱে মিডিলত নিয়াৰ, কাৰণ টেক্সটটো মই মিডিলত এৰেঞ্জ কৰিব খুজো, মানে এলাইন কৰিব খুজো। এতিয়া এলাইন টুলটো অন কৰাৰ কাৰণে উইন্ডোজত যাব, এলাইন টুলটোত আগতে ক্লিক কৰি ল'ব আৰু ইয়াতে চাব এলাইন টুলটো আহিছে, আৰু পিছত এইটো মিডিল কৰি দিব। এতিয়া আমাৰ প্ৰথম কাম হৈছে ইয়াতে প্ৰথম যোনটো ইফেক্টৰ প্ৰয়োজন হ'ব সেইটো হৈছে CC ৰেডিয়েল ফাষ্ট ব্লাৰ। এই ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম, কৰি পিনে এমাউণ্টটো আমি 100 কৰিম। আৰু এই যে আইকনটো দেখি পাইছে এই আইকনটো এবাৰ প্ৰেছ কৰাৰ লগে লগে এনেকৈ প্লাছ চিন আহিব, হল লগে লগে এইটো বস্তু এই কোণটোত আমি থৈ দিম। দিয়াৰ পিছত আমাক এতিয়া নেক্সট যোনটো ইফেক্টৰ প্ৰয়োজন হ'ব সেইটো হৈছে মেট চকাৰ। এই ইফেক্টটো আমি আনি এই শ্যাডো যোনটো টেক্সট লেয়াৰ আছে এইটো ড্ৰেগ কৰিম। কৰাৰ পিছত আমি ইয়াতে জিওমেট্ৰিক সফটনেছ 0 কৰিম, চক 01 কৰিম, 0 কৰিম, তাৰপিছত সফটনেছ 0 কৰিম আৰু গ্ৰে লেভেল আমি 0 কৰিম। তাৰপিছত ইয়াৰ যোনটো ভ্যালু -125 কৰিম, -125 কৰাৰ লগে লগে হোৱাইট কালাৰ আহিব। এতিয়া আমাক কালাৰটোৰ প্ৰয়োজন হ'ব নেক্সট ফিল ইফেক্টটো FILL। এই ফিল ইফেক্টটো আমি ইয়াত লেয়াৰত ড্ৰেগ কৰিম, কৰাৰ লগে লগে ইয়াতে ৰেড সিলেক্ট হৈছে। মই ইয়াতে ব্লেক দি দিম, দি পিনে ইয়াৰ ভ্যালুটো মই অপেচিটিটো 50 কৰি দিম। দি পিনে আমি নেক্সট ইয়াতে আৰু এটা ইফেক্ট দিম CC কম্পোজিট। এই CC কম্পোজিট ইফেক্টটো আমি সেই টেক্সট লেয়াৰটোত ড্ৰেগ কৰিম, কৰাৰ লগে লগে এনেকৈ কালাৰটো আহিছে। RGB অনলিত আমি অফ কৰি দিম, দিয়াৰ পিছত এনেকৈ এটা কালাৰ আহিব। এতিয়া আপোনালোকে চাব পাৰে সেই ইফেক্টটো ক্ৰিয়েট হৈ গ'ল, কিন্তু এনিমেটেড হোৱা নাই। কি কৰিম, ইয়াতে যোনটো CC ৰেডিয়েল ব্লাৰ ফাষ্টৰ ইফেক্ট আছে ইয়াতে আমি এটা ষ্টপ ৱাটছৰ আইকনত ক্লিক কৰিম আৰু ইউ প্ৰেছ কৰিম। কৰাৰ লগে লগে আপোনালোকৰ ইয়াতে এটা এনেকুৱা নীলা এটা সার্কুল টাইপ বস্তু এটা আহিব। 2 সেকেন্ডত যাম, আমি এই যোনটো এটা সার্কুল এটা আছিল এই সার্কুলটো আমি এইটো সাইডে কোণটোত লৈ আহিম আৰু আপোনালোকে চাব পাৰে এটা নৰ্মেল এনেকুৱা ইফেক্ট এটা ক্ৰিয়েট হৈছে। এতিয়া কি কৰিম, এই দুটা কি ফ্ৰেম আমি সিলেক্ট কৰি কিবোৰ্ডত F9 প্ৰেছ কৰিম, ইজি এজ হৈ যাব। আৰু ইয়াতে গ্ৰাফ এডিটৰত যাম, ৰাইট ক্লিক কৰিম, ইয়াতে এনেকুৱা হৈ থকা যে স্পীড গ্ৰাফটো অন কৰি লওক, এই লেয়াৰ দুটা সিলেক্ট কৰিম, কৰি আপোনালোকে এনেকুৱা কাৰ্ভ এটা ইফেক্ট দি দিব। দি আপোনালোকে এই ভিডিঅ'টো এনেকৈ প্লে কৰি চাব, আপোনালোকৰ
সেই ইফেক্টটো ক্ৰিয়েট হৈ গৈছে যদি ভিডিওটো ভাল লাগিল লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব এই ইফেক্টটো এনেকৈ ক্ৰিয়েট কৰা হয় আপোনালোকে মোৰ ভিডিওটো চাই পিনে প্ৰেক্টিছ কৰক আৰু নিজৰ প্ৰজেক্টবিলাকত ইউজ কৰক যদি ভিডিওটো ভাল লাগে লাইক কৰক